আজি মই তোমালোকক ABCD চতুৰ্ভুজৰ B কোণটো কি 80 ডিগ্ৰী, D কোণটো 40 ডিগ্ৰী আৰু C কোণটো 70 ডিগ্ৰী, A কোণটো নিৰ্ণয় কৰা। এতিয়া চোৱা আমি ছবিটো ফাৰ্ষ্টে আঁকিলো। এটো কি এটা চতুৰ্ভুজ। এতিয়া A B C D ইয়াত আমাৰ B কোণটো কি কৈছে? এই B কোণটো কৈছে 80 ডিগ্ৰী, D কোণটো কৈছে 40 ডিগ্ৰী আৰু C কোণটো কৈছে 70 ডিগ্ৰী। তেন্তে আমাক এই A কোণটো আমাক উলিয়াব লাগে, হয় নে নহয়? এতিয়া আমি কেনে ধৰণে উলিয়াম চোৱাচোন সলিউশন। দিয়া আছে কি দিয়া আছে ABC চতুৰ্ভুজৰ কি মান দিয়া আছে চোৱাচোন B কোণটো হয়নে এংগল B এটো কিহেৰে বুজায় কোণেৰে সেইকাৰণে আমি এংগল B লিখিলো কিমান 80 ডিগ্ৰী এংগল C equal 70 ডিগ্ৰী এংগল D equal 40 ডিগ্ৰী এংগল A is equal question mark এতিয়া সোয়া আমি ম্যাথছটো কৰিম এতিয়া মই ক চতুৰ্ভুজৰ চাৰিটা কোণৰ মাপৰ সমষ্টি 360 ডিগ্ৰী মনত ৰাখিবা ত্ৰিভুজৰ তিনটা কোণৰ মাপৰ সমষ্টি হৈছে 180 ডিগ্ৰী আৰু চতুৰ্ভুজৰ হৈছে 360 ডিগ্ৰী তে এতেকে আমাৰ চাৰিটা কোণ কি কৰিম প্লাস কৰিম A কোণ প্লাস B কোণ প্লাস C কোণ প্লাস D কোণ ইজুকেল কিমান চাৰিটা কোণৰ মাপৰ সমষ্টি কিমান কলো 360 ডিগ্ৰী মনত ৰাখিবা কেতিয়াবা 1 মাৰ্কস কোৱেশ্চনটো আছে চতুৰ্ভুজৰ চাৰিটা কোণৰ মাপৰ সমষ্টি কিমান এতিয়া সোৱা আমাৰ A কোণটো উলিয়াব দিছে A কোণটো দিয়া আছে জানো নাই সেইকাৰণে আমি A কোণৰ জাগাত A কোণ পাতি দিম প্লাস B কোণটো কিমান আছে 80 ডিগ্ৰী প্লাস C কোণটো কিমান আছে 70 ডিগ্ৰী প্লাস D কোণটো 40 ডিগ্ৰী ইকুৱেল 360 ডিগ্ৰী এতিয়া A কোণটো দিয়া নাই যেহেতু আমি A কোণৰ জাগাত A কোণে পাতিম কাৰণ আমি এটো উলিয়াব লাগে প্লাস এই তিনিটা কি হৈছে প্লাস হৈছে এটো প্লাস কৰাচোন 80 আৰু 70 কিমান হৈছে 150 আৰু 40 190 is equal 360 ডিগ্ৰী এতিয়া সোয়া আমাক A কোণটো উলিয়াব দিছে ইকুৱেলৰ পিছত কি আছে ইকুৱেলৰ পিছত যেটো থাকে এটো ফাৰ্ষ্টে লিখিম আমি আৰু এই সংখ্যাটো কি আছে প্লাসত এফালে গলে কি হ'ব মাইনাস এতিয়া সোয়া 360 পৰা 190 গলে কিমান 360 190 ইয়াৰ পৰা 16 পৰা 9 গলে গৈ 7 170 ডিগ্ৰী আমাৰ কিমান ওলাইছে A কোণৰ মান 170 ডিগ্ৰী তোমালোকে এনেকুৱা ধৰণৰ সৰু সৰু নিয়মত অংক বুজিব হলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু এই চেনেলটোৰ লগত জড়িত হৈ থাকিবা